নমস্কাৰ, টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়ে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। বোকাঘাটত এগৰাকী মহিলা নিৰুদ্দেশ হোৱাৰ ঘটনাক এতিয়া গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীয়ে। আৰক্ষীয়ে ছদিনৰ পূৰ্বে এজাহাৰ পোৱাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকলৰ বাবে। এগৰাকী মহিলা নিৰুদ্দেশ হোৱাৰ ঘটনাক এতিয়া গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। বোকাঘাটৰ 1 নং ধোঁৱাহাটি গাঁৱৰ পৰা নিখোজ হৈছিল এগৰাকী মহিলা। ছদিন ধৰি নিৰুদ্দেশ হৈ থকাৰ পাছত আৰক্ষীক পৰিয়ালৰ লোকে অৱগত কৰিছিল সমগ্ৰ কথা। আৰু বোকাঘাট আৰক্ষী থানাত এজাহাৰ দিছে যদিও আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে এতিয়া পৰিয়ালৰ লোকে। আৰু দিন হাজিৰা কৰি পৰিয়াল চলোৱা স্বামী হৈ পৰিছে এতিয়া নিৰুপায়। দুটি কণমানি কন্যা সন্তানক লৈও চিন্তিত হৈ পৰিছে দুৰ্ভগীয়া স্বামী। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। যি সময়ত দেখিবলৈ পোৱা যায় সৰ্বসাধাৰণৰ সহায়ৰ বাবে থাকে জনহিত জনসেৱাৰ্থে আৰক্ষী প্ৰশাসন, আৰু তেনে পৰিপ্ৰেক্ষিতত এজাহাৰ দিয়াৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। এতিয়া পৰিয়ালৰ লোকে মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। মানে যোৱা 16 তাৰিখৰ পৰা সন্ধানহীন হৈ আছে তেখেত। কি নাম? প্ৰেমদা কাৰ্ডম। এতিয়া মানে মেইন কথাটো কি হ'ল, এতিয়ালৈকে আমি বিশেষভাৱে সন্দেহ কৰিব পৰা নাই একচুৱেলি হৈছে কি। কিছুমানেতো কৈছে এতিয়া আমাৰ যিটো আমাৰ বোকাখাটলৈ যোৱা, আমাৰ ধনশিমুখৰ পৰা বোকাখাটলৈ যোৱা যিটো ৰোড আছে, তাত BDM ৰোডটো, তাত কোনোবাই দেখিছোঁ বুলি কৈছে। 2 এজনৰ কাৰোবাৰ দৃষ্টিগোচৰ হৈছে বুলিও কৈছে। কিন্তু বিশেষভাৱে আমি এতিয়ালৈকে সন্দেহ কৰিব পৰা নাই যে হৈছে কি, আচলতে কি হয় আমিতো ধৰিব পৰা নাই। কিন্তু এতিয়া আমি বিচাৰ খোচৰ কৰি থকা হৈছে। তাৰপিছত তেওঁৰ যিজন এতিয়া মানে পতি, মানে স্বামীয়ে তেখেতে এজাহাৰ দিছিলেগৈ থানাত, আমাৰ বোকাখাট আৰক্ষী থানাত। কিন্তু পুলিচে হেনো কোৱা মতে তেওঁলোকে কৈছে যে এইটো তোমালোকে নিজে বিচাৰি লোৱা, আমাৰ এতিয়া এইবোৰ কৰি থকাৰ কোনো সময় নাই। এজাহাৰখন কেতিয়া দিছিলে? এজাহাৰখন 2 দিন হৈছে। হয়, ল'ৰা ছোৱালী তেখেতৰ ছোৱালী 2গৰাকী, মানে 2জনী ছোৱালী 2জনী। এতিয়া আপোনালোকে দেখিব এয়া 1গৰাকী 3 বছৰ হৈছে আৰু এইটো 5 বছৰ। বিয়া একেখন গাঁৱৰে, খালি ইয়াৰ পৰা ঘৰটো অলপ দূৰত আছে, মাথৰি ফালে আছে, কাজিৰঙাৰ নিচে কাষতে। আৰু দিন হাজিৰা খোৱা কৰি খোৱা মানুহ তেখেত, ডেইলি দিন হাজিৰা কৰিবলৈ যায় টাউনত। হাজবেণ্ডৰ নাম পদ্মকাৰ্ডম। আৰু তেখেতে দিনত তেনেকৈ দিন হাজিৰা কৰিবলৈ গৈছিলে, তাৰপিছত আহোঁতে যেনিবা অলপ পলম হৈ গ'ল। আৰু পলম হৈ আহি দেখে যে গাঁও ঘৰত ছোৱালীকেইগৰাকী আছে, কিন্তু তেওঁৰ পত্নী নাই। তেওঁ এতিয়া ছোৱালীকেইগৰাকী সুধিছে, ইহঁতিও নাজানে, এতিয়া সৰু সৰু মানুহ, ক'ত গৈছে নাজানে, ইহঁতি নাজানো বুলি কৈছে। তো তেখেতে ভাবিলে ৰাতি এতিয়া হয়তো কাৰোবাৰ ওচৰলৈকে গৈছে নেকি, অলপ দেৰি থাকিলে, কিন্তু কোনো নাই। ওচৰৰ ঘৰৰ মানুহ কেইঘৰক, মানে ওচৰৰ যিটো চুবুৰী আছিলে, সিহঁতক সোধামতে সিহঁতে কৈছে আমিতো গম পোৱা নাই এতিয়ালৈকে একো। তো তেওঁ ৰাতিটো আৰু ক'তো নগ'ল, কাৰণ দিন হাজিৰা কৰি তেখেতৰ অলৰেডি তেওঁ দুখে ভাগৰি আহিছিলে, সেইকাৰণে সেই ৰাতি থাকি দিলে। তাৰ পিছদিনাখন ৰাতি ওচৰৰ পাঁজৰৰ ঘৰৰ মানুহক খবৰ কৰিছে, এইটো তেওঁৰ দেউতাকৰ ঘৰ হয়, প্ৰেমদা কাৰ্ডেঙৰ। তেওঁ ইয়ালৈকো আহি সুধিলে যে ইয়াতো কোনো সংসূত্ৰ নাই। তাৰপিছতে তেওঁ লাহে লাহে বিচৰা খোচৰ কৰিলে, আমাৰ গাঁৱৰ ল'ৰাবিলাকক ক'লে, তেনেকৈ আমিও অলপ চলপ বিচাৰ খোচৰ কৰি দিছোঁ, কিন্তু এতিয়ালৈকে সংসূত্ৰ পোৱা নাই। এতিয়া তেনেকুৱা হ'বও পাৰে, কাৰণ এনেকুৱা বহুত ঘটনা ঘটি আছে আমাৰ অসমত বৰ্তমান। আপুনি দেখিবলৈ গ'লে বহুত ঘটনা ঘটিছে, আৰু ইয়াৰ আগতো আজি 1 বছৰমান প্ৰায় আগতে আপোনালোকে পাইছে মাইটি পেগুৰ কাহিনীটো, ঠিক তেনেদৰে, ঠিক আমাৰ গাঁৱৰে বহৰি আছিল তেখেতো। তেনেকুৱাও সন্দেহ হ'ব পাৰে, কিন্তু সেইটো কাহিনী আমি বহুত, এইটো এটা দুখ লগা কাহিনী। তেওঁৰো কোনো সংসূত্ৰ পোৱা নগ'ল, বা আৰক্ষীয়েও কোনো আমাক নজনালে, তেনেকৈ আৰক্ষীয়েও কোনো সন্ধান উলিয়াব নোৱাৰিলে। লগতে আমাৰ মাননীয় আমাৰ বিধায়ক আৰু লগতে মন্ত্ৰী, তেখেতে আমাক এটা প্ৰতিশ্ৰুতি দিছিলে যে তেওঁৰ সৰু সৰু ল'ৰা দুটা আছিলে, সিহঁতক কিবা এটা সংস্থাপন কৰি দিয়া হ'ব য'তে হ'লেও। কিন্তু সেই কোনো আজিলৈকে কোনো পদক্ষেপ লোৱা নাই, ক'ত গ'ল কি হ'ল সেইবোৰ একো বিচাৰ কৰা নাই। এইটো বহুত বেয়া লাগিছে। কিন্তু তেওঁক মই হ'লেও পুনৰবাৰ আকৌ এবাৰ এইটো এটা ৰিকুৱেষ্ট কৰিছোঁ, মোৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ যে তেওঁ এই বিষয়ে অলপ মানে গুৰুত্ব দিয়ে কথাটো। কাৰণ বাৰে বাৰে যদি এনেকৈ হৈ থাকে বহুত বেয়া কথা হ'ব। আমাৰে বহুত বেয়া লাগিছে, আমি এতিয়া নিজৰ ফালৰ পৰা, আমাৰ গাঁৱৰ হয় ফালৰ পৰাই আমি বিচাৰ খোচাৰ কৰিবলৈ ধৰি আছোঁ। আৰু তেনেকৈ আজিও এতিয়া তেওঁৰ স্বামী ইয়াত নাই, তেওঁ বিচাৰি গৈছে অলৰেডি আমাৰ গাঁৱৰ মানুহৰ লগতে। থেংক ইউ। এই যোৱা মঙলবাৰ, আজি মঙলবাৰ পালেহি, সেইটো মঙলবাৰে থানাত আপোনালোকে জনাইছিলেনে? আপুনি জনাইছিলোঁ,
জনাতে কৈছে বাৰু এতিয়া আমাৰ ইমান হেৰি হেৰি নাই, আমাৰ সময় নাই বুলি কোৱা আমি দি মেলি গুচি আহিলোঁ, তথা চাব বুলি কৈছোঁ, ভাইটি সময় নাই বুলি কৈছে। আপুনি এতিয়া বিচাৰি আছে নেকি? আমি এতিয়া এনেকৈ বাৰু বিচাৰিয়ে আছোঁ, মানে নিজেই যলৈকে পাৰিছোঁ আৰু মানে সেইখিনি বিচাৰিছোঁ আৰু। কিমান সময়ত হে আছিলে? দিনৰ 3টামান বজাত বুলি কৈছে। আপুনি নাছিলে? নাই, মই মানে কামত গৈছিলোঁ, কোন সময়ত গুচি যায় গুচি গ'ল এতিয়া ক'ব নোৱাৰিলোঁ। এতিয়া ছোৱালী দুজনী ঘৰত আছে।